ডিগবৈত নিশাযুক্ত চোৰাং কাঠ ভৰ্তি ট্ৰাক। ডিগবৈ বন সংমণ্ডলৰ অধীনৰ বিভিন্ন বনাঞ্চলত দীৰ্ঘদিন ধৰি চোৰাং কাঠৰ ৰমৰমীয়া বেহা অব্যাহত থকাৰ সময়তে শনিবাৰে নিশা তৈলনগুৰি ডিগবৈত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু যুৱ কংগ্ৰেছে আৰক্ষীৰ সহযোগত অভিযান চলাই জব্দ কৰা এখন চোৰাং কাঠ ভৰ্তি এখন পঞ্জাৱ বডি ট্ৰাক। নিশা জাগনৰ দিশৰ পৰা চোৰাং কাঠ ভৰ্তি ট্ৰাকখন আহি থকাৰ সম্ভেদ লাভ কৰি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু ডিগবৈ যুৱ কংগ্ৰেছে আৰক্ষীৰ সহযোগত ডিগবৈ নগৰত আগভেটি ধৰে ট্ৰাকখন। নাম কি আছে? কিতনা বজে আয়ে? টাইম তো থৰি দেখা। টাইম কি কেছে নাই দেখনা পৰে। বলে সকে না 1 বজে 2 বজে জাগুন জাগুন কিতনা টাইমে পার কি আয়ে? ঘৰি দেখে তো নাই পার। হ্যাঁ আ তো বল দি। গাড়ি মে চালান হে কি নাই? দশ মিনিট পৌঁছনে বালা চালান নেই অভি আপনার আপনার পাশ নেই এন্ট্রি করানে কে লিয়ে স্যার। ট্ৰাকখনৰ নম্বৰ হ'ল AS01GC9017। অৰুণাচল প্ৰদেশৰ পৰা অনা এই চোৰাং কাঠসমূহৰ গৰাকী হ'ল তিনিচুকীয়াৰ কাঠ মাফিয়া ৱাজিৰ খান। চোৰাং কাঠ ব্যৱসায়ীৰ চক্ৰটোৰ বিৰুদ্ধে ডিগবৈ আৰক্ষী থানাত এজাহাৰ দাখিল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ তিনিচুকীয়া জিলাৰ উপদেষ্টা লক্ষ্যজ্যোতি গগৈৰ। আমি বহুদিনৰ পৰা খবৰ পাই আছিলোঁ যে আমাৰ অসমত যিবিলাক বনাঞ্চল আছে এই বনাঞ্চলবিলাক ধ্বংস কৰি এই বনাঞ্চলবিলাকৰ কাঠবিলাক অৰুণাচলত নি ফালি এইবিলাক আকৌ অসমলৈ লৈ অহা হৈছিল ভুৱা টিপিৰ জৰিয়তে। গতিকে আমি কালি এটা খবৰৰ ভিত্তিত আমি ডিগবৈ আৰক্ষীৰ সহযোগত এই গাড়ীখন জব্দ কৰিবলৈ সক্ষম হওঁ আৰু গাড়ীখন জব্দ কৰি তেওঁলোকে যিবিলাক কাগজ পত্ৰ দেখুৱাইছে এই কাগজ পত্ৰবিলাকো অৰিজিনেল হয়নে নহয় এয়াও এটা সন্দেহৰ প্ৰশ্ন। গতিকে আমি এই কাগজ পত্ৰবিলাক নথিপত্ৰবিলাক আমি মানে পুনৰীক্ষণ কৰিবলৈ আমি বন বিভাগক অনুৰোধ কৰিছোঁ, ফৰেষ্ট ডিপাৰ্টমেণ্ট অনুৰোধ কৰিছোঁ, অসম আৰক্ষীক অনুৰোধ কৰিছোঁ আৰু লগতে তেওঁলোকে জি এছ টি বিল বা ইউ এ বিল এই বিলবিলাক তেওঁলোকে লগত লৈ অহা নাই। গতিকে এই জি এছ টি বিলবিলাক কিয় অনা নাই ইয়াৰ ওপৰতো তেওঁলোকক আমি তদন্ত কৰিবলৈ অনুৰোধ কৰিছোঁ। আমি তদন্ত কৰিবলৈ অনুৰোধ কৰিছোঁ যে তেওঁলোকে ইয়াতে অভাৰলোডিং যিহেতু লৈ অহা হৈছে গতিকে এম ভি আইৰ দ্বাৰা অভাৰলোডিং পৰীক্ষা কৰিবলৈ আৰু ইয়াতে কাঠৰ যি পৰিমাণ তেওঁলোকে যে টিপিখনত থকাৰ সমানে আনিছে নে তাতকৈ বেছি কাঠ আনিছে এই কথাটো তদন্ত কৰিবলৈ আমি বন বিভাগক দাবী জনাইছোঁ। কাঠখিনি কালি আমাক যেতিয়া গাড়ীখন ধৰিছিলোঁ ধৰাৰ পিছত ৱাজিৰ খান নামৰ এজন মানুহে কালি আমাক পইচা দি মেনেজ কৰিবলৈ আহিছিল। গতিকে আমি সন্দেহ কৰিছোঁ যে এই ৱাজিৰ খান বোলা মানুহজনে চাগে ইয়াৰ মালিক আৰু গতিকে আমি তেওঁ যি আমাক কালি পইচা দি মেনেজ কৰিব বিচাৰিছিল তাৰ বিৰুদ্ধেও আমি এফ আই আৰ দাখিল কৰিছোঁ। চাওক এটা কথা স্পষ্ট যে ইয়াতে বন বিষয়া কিছুমান জড়িত হৈ আছে কাৰণ আমি যোৱা পৰহি দিনাখন যেতিয়া ৰেঞ্জাৰ পদুম বৰপাত্ৰ গোহাঁইক ফোন কৰিছিলোঁ আমি তেওঁ সুধিছিলোঁ যে আপোনালোকে কিয় এনেকৈ মানে ভুৱাকৈ গাড়ীবিলাক যাবলৈ দি থকা হৈছে তেতিয়া তেওঁ কৈছিল যে আমি এতিয়া ইতিমধ্যে লেভি কটা বন্ধ কৰি ৰাখিছোঁ, অসমত লেভি কটা বন্ধ কৰি ৰাখিছোঁ আৰু যেতিয়ালৈকে অৰুণাচল গভৰ্ণমেণ্টে অৰুণাচল ফৰেষ্ট ডিপাৰ্টমেণ্টে যেতিয়ালৈকে আমাক তেওঁলোকৰ ষ্টক আৰু তেওঁলোকৰ টিপিবিলাকৰ বিষয়ে আমাক নজনায় তেতিয়ালৈকে আমি এইটো বন্ধ কৰি ৰাখিম। কিন্তু তাৰপিছতো এই যে কালি গাড়ীখন আহিলে এখনে এখন আমাক লেভি কটা ৰিচিপ্টটো দেখাইছে গতিকে আমাৰ 100% সন্দেহ যে ইয়াতে কিছুমান বন বিভাগ জড়িত, বন বিভাগৰ কিছুমান ব্যক্তি জড়িত হৈ আছে, কৰ্মচাৰী জড়িত হৈ আছে আৰু সেইকাৰণে আমি এফ আই আৰত যিসকল বন বিষয়া বা যিসকল বন বিভাগৰ কৰ্মচাৰী জড়িত হৈ আছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি এফ আই আৰত আমি আবেদন কৰিছোঁ।